বজালির বন্যাটোর মাজত হাহাকার কান্দি কান্দি সহায় ভিক্ষা বানপীড়িত লোকর বন্যাট লোকর মাজত খাদ্য খোয়া পানির সংকট সরকার প্রশাসনে কান্দি কান্দি সহায় ভিক্ষা করলে বন্যাট সহায় করবলে কাতর আহ্বান জানায় অসহায় বন্যাট আমি দেখাইছো কেনেদরে মথাউরি বা পথত আশ্রয় গ্রহণ করে থাকা এই সকল ভুক্তভোগী বানাক্রান্ত ঘর দুয়ার সকল বানপানিয়ে বিনষ্ট করেছে সকল পানির তলত আছে এতিয়া খাদ্য সংকট পানির সংকটত ভুগিছে বানাক্রান্ত সকলে এনেদরে কান্দি কান্দি সহায় ভিক্ষা বানপীড়িত লোকর বন্যাত লোকর মাজত খাদ্য আর খোয়া পানির তীব্র নাটনিয়ে দেখা দিছে সরকার প্রশাসনের ওসর মুখ্যমন্ত্রী কেনেদরে কান্দি কান্দি সহায় ভিক্ষা করেছে অসহায় বন্যাত সকলে অনাহারে অনিদ্রারে সময় পার করবলিয়া হয়েছে এই সকল বানাক্রান্ত মুখ্যমন্ত্রীগুলিয়ে প্রতিখন জেলার উপায়ুক্ত নির্দেশ দিয়েছিল বান পরিস্থিতির সঙ্গে মোকাবিলা করবলে বানাক্রান্ত উদ্ধার করবলে বানাক্রান্ত সকলের মাজ খাদ্য সামগ্রী বিতরণ করবলে কিন্তু এই দৃশ্যই এই মুহূর্তে উদঙাই তুলিছে প্রশাসনের সুপুলা স্বরূপ অর্থাৎ প্রশাসনে কোনো ধরনের সহায় সহযোগিতা আগবহা নাই এই সকল বন্যাটক তীব্র খাদ্য সংকটত ভুগিছে অনাহারে অনিদ্রারে অসহায় হয়ে অবশেষত প্রশাসনের ওসর সহায় ভিক্ষা মাগিছে খোয়া পানির নাটনিয়ে দেখা দিছে তেওঁলোকৰ মাজত কোনো ধরনের সাহায্য সামগ্রী বান সাহায্য লাভ করা নাই এই সকল ভুক্তভোগী পরিয়ালে পথর উপর মথার উপর আশ্রয় গ্রহণ করে আছে প্রশাসনলে অপেক্ষা করে আছে যে প্রশাসনের লোক আহিব মাজত খাদ্য সামগ্রী বিতরণ করিব কিন্তু প্রশাসনে আহরি পোৱা নাই এই সকল বানাক্রান্তর সহায় করবলৈ খবর লবলৈ এবার আহরি পোৱা নাই প্রশাসনের লোকে আর যার বাবে এনেদরে সংবাদ মাধ্যমের জড়িয়ে প্রশাসন সরকারের ওসর কাতর আহ্বান জানাইছে এই সকল অসহায় বন্যাট আমার ঘর দুয়ার সব উতাই লই গল বস্তু বাহানি সব লই গল আমি কিবাকে মানু কটা ইয়াতে আহি থিয় হই ছাতি লই লই আমি রই আছো গতিকে তেখেতে আহি আমাক কিবা যাতে সুরক্ষা এটা কিবা ব্যবস্থা করে দিয়ে সরকারি তথ্যমতে বানর কবলত পরিছে অসমের 20খন জেলার 58টা রাজচক্র বানত আক্রান্ত হয়েছে কমেও 4,75,000টা পরিয়াল শুক্রবারে বরপেটাত এই তথ্য প্রকাশ করে অসম সরকারের রাজ আর দুর্যোগ ব্যবস্থাপনা বিভাগের মন্ত্রী যোগেন মোহনে বানাক্রান্তক তাৎক্ষণিক সাহায্য প্রদানের বাবে এইবার আগতীয় উপায়ুক্ত সকল 185 কোটি টাকা মোকলাই দিছে সরকারে শুক্রবারে মন্ত্রীগুলি পরিদর্শন করে বরপেটার বান পরিস্থিতি বরপেটাত 48,000 লোক আক্রান্ত হয়েছে বানত বরপেটাত স্থাপন করা হয়েছে 4টাক আশ্রয় শিবির বরপেটার বান পরিস্থিতি পরিদর্শন করে মন্ত্রী যোগেন মোহনে প্রকাশ করে যে 20খন জেলার 58টা রাজচক্র বর্তমান বানত আক্রান্ত হয়েছে আর প্রায় 4,75,000টা পরিয়াল বানত ক্ষতিগ্রস্ত হয়েছে বরপেটাত এই তথ্য সদরি করে সরকারের রাজ আর দুর্যোগ ব্যবস্থাপনা বিভাগের মন্ত্রী যোগেন মোহনে আর বানাক্রান্তক তাৎক্ষণিক সাহায্য প্রদানের বাবে এইবার আগতীয় উপায়ুক্ত সকল 185 কোটি টাকা মোকলাই দিছে সরকারে কিন্তু 185 কোটি টাকা মোকলাই দিছে যদিও বহু স্থানত বিশেষ ইয়ার পূর্বে আমি দেখালো ক্ষন্তেক সময় পূর্বে বজালিত একাংশ মহিলায় কান্দি কান্দি প্রার্থনা জানাইছে সহায় ভিক্ষা মাগিছে সাহায্যের বাবে কোনো ধরনের সঁহারি জানা নাই উপায়ুক্ত বা জেলা প্রশাসনে বা সরকারে কিন্তু তেনেস্থলত ইতিমধ্যেই বিভাগীয় মন্ত্রীগুলিয়ে প্রকাশ করা অনুসরি পূর্বেই 185 কোটি টাকা মুকলি দিয়া হয়েছে যদিও ইয়ার কিন্তু সুবিধা লাভ করা নাই বহু অঞ্চলের বান আক্রান্ত
বিশেষ এই বানত বিশেষ ক্ষতি হোৱা নাই চাৰিটা মাত্ৰ কেম্প আছে আৰু প্ৰায় কেম্প লাইক কিছু আছে অলপ ডিষ্ট্ৰিবিউচন চেণ্টাৰ প্ৰায় 48,000 ৰাইজ ক্ষতি হৈছে তেওঁলোকক জি আৰ যিটো দিব লাগে চৰকাৰী নিয়মমতে সেইখিনি কণ্টিনিউৱাছলি দি আছে ধুনীয়াকৈ এটা কোনো প্ৰব্লেম হোৱা নাই এতিয়া পানী কমিছে আজি সিফালে কমিলে এইফালে অকণ বাঢ়ি যায় ব্ৰহ্মপুত্ৰত যেতিয়া পানীখিনি পৰিবগৈ মই ভাবোঁ আজি বতৰ ভাল ফৰকাল কৰিছে আমি এই পানৰ পৰা প্ৰথম পৰ্যায়ৰ পানৰ পৰা আমি মুক্ত হ'ব পাৰিছোঁ গতিকেলৈ আমি এতিয়া ৰাইজ অলপ সজাগ হ'ব লাগিব আমি বিশেষকৈ যিখিনি বজালিত বিশেষকৈ যিটো ক্ষতি হ'ল সেইখিনি ৰাইজৰ অলপ যথেষ্ট অকণমান তেওঁলোকে ৰিহেবিলাইট কৰিব লাগিব পুনঃস্থাপন দিব লাগিব ঘৰ দুৱাৰ কাৰোবাৰ শ্লাছ হৈ হৈ গৈছে ৰোড উটুৱাই লৈ গৈছে মই নিজে দেখি আহিছোঁ গতিকে তেওঁলোকে মথাইতে কিছুদিন থাকি আৰু তেওঁলোকক পুনৰ তাতে সংস্থাপন দিব লাগিব সমষ্টি পুনৰ নিৰ্ধাৰণক লৈ 12টা বিৰোধী ৰাজনৈতিক দলৰ ৰুদ্ধদ্বাৰ বৈঠক 2024ত বিজেপি আৰ এছ এছ আৰু এ আই ইউ ডি এফ সমূহীয়াভাৱে ধ্বংস কৰিম বুলি হুংকাৰ দিলে ভূপেন বৰাই 2026ত আমি দিছপুৰ দখল কৰিম বুলি ঘোষণা ভূপেন বৰাৰ সমষ্টি পুনৰ নিৰ্ধাৰণৰ খচৰাক লৈ শিৱসাগৰ আৰু বৰাক ভ্ৰমণ কৰিব বিৰোধী দলৰ গোটে আৰু সেই অনুসৰি 30 জুনত 12টা বিৰোধী ৰাজনৈতিক দলৰ প্ৰতিনিধিয়ে ভ্ৰমণ কৰিব শিৱসাগৰ জিলা অখিল গগৈ আৰু দেৱব্ৰত শইকীয়াৰ তদাৰকত শিৱসাগৰ ভ্ৰমণ কৰিব বিৰোধী দলসমূহৰ প্ৰতিনিধিয়ে ৰাইজ দল সংগঠনৰ সৈতে মত বিনিময় কৰিব দলটোৱে শিৱসাগৰৰ পিছতেই 2 আৰু 3 জুলাইত বৰাকলৈ যাব প্ৰতিনিধিৰ দলটো বৰাকত কিয় দুটা সমষ্টি হ্ৰাস কৰা হ'ল সেই সন্দৰ্ভত ৰাইজৰে মত বিনিময় কৰিব দলটোৱে মাহৰ 30 জুন তাৰিখে আমাৰ 12টা ৰাজনৈতিক দলৰ প্ৰতিনিধি আমি শিৱসাগৰ জিলা ভ্ৰমণ কৰিম অখিল গগৈ ডাঙৰীয়াক আমি শিৱসাগৰ ভ্ৰমণটোৰ তদাৰক কৰিবৰ কাৰণে দায়িত্ব দিছোঁ যে বিভিন্ন জাতি জনগোষ্ঠী উপজাতি আমি প্ৰত্যক্ষ কৰিছোঁ যে তেওঁলোকে যথেষ্ট আঘাত পাইছে তেওঁলোকে বঞ্চনাৰ সন্মুখীন হৈছে বিজেপিয়ে তেওঁলোকক উপেক্ষা কৰিবৰ কাৰণে চেষ্টা কৰিছে ইলেকশ্যন কমিশ্যনে সেই অঞ্চলৰ বিভিন্ন ঐতিহাসিক কথাবিলাকক বাদ দি পেলাই চলিবলৈ বিচাৰিছে সেই অঞ্চলৰ ৰাইজৰ লগত প্ৰত্যক্ষভাৱে কথা বতৰা পাতি আমি পৰৱৰ্তী সময়ত আমাৰ স্থিতিটো কি হ'ব সেইখিনি আমি নিৰ্বাচনৰ আয়োগৰ সন্মুখলৈকে লৈ যাম আমি বৰাক ভেলীলৈ যাম কাৰণ জনসংখ্যা সকলোতে বৃদ্ধি পাইছে কম বেছি পৰিমাণে জনসংখ্যা বৃদ্ধি পোৱা সত্ত্বেও কোনো ধৰণৰ কাৰণ আমি বিচাৰি পোৱা নাই যে কিয় বৰাক ভেলীত দুটা সমষ্টি কমাই দিয়া হ'ল আৰু তাত ইতিমধ্যে ৰাইজ ক্ষোভিত হৈ পৰিছে আমাৰ বিভিন্ন দলৰ নেতাসকলে তালৈ যোৱাটো সেই অঞ্চলৰ ৰাইজে বিচাৰিছে 2 আৰু 3 জুলাই আমি 12টা ৰাজনৈতিক দলৰ প্ৰতিনিধিয়ে সন্মিলিতভাৱে বৰাক ভেলীত গৈ আমি ৰাইজৰ লগত প্ৰত্যক্ষ আলোচনাত মিলিত হ'ম কংগ্ৰেছটো ৱাক অভাৰ পাব অসমত এই 12টা দলৰ শক্তিৰে 24ত অসমত বিজেপি আৰ এছ এছ এ আৰ ডি এফক আমি সমূহীয়াভাৱে ধ্বংস কৰিম অসমৰ ৰাইজৰ স্বাৰ্থত আৰু 26ত আমি দিছপুৰ দখল কৰিম ইয়াত কি সন্দেহ আছে ইফালে বিহাৰৰ পাটনা আৰু মহানগৰী বেলতলাত অসম আৰু দেশৰ বিৰোধী শক্তিসমূহ একত্ৰিত হোৱাৰ বিপৰীতে দিছপুৰৰ বিধায়ক আৱাসত একলগ হ'ল এলাগী এ ইউ ডি এফ চিৰাজুদ্দিন আজমলৰ চৰকাৰী বাসগৃহত বৈঠকত মিলিত হ'ল সাংসদ আজমলৰ নেতৃত্বত এ আই ডি এফৰ বিধায়কৰ সৈতে বৈঠক মহাজোঁট সন্দৰ্ভত আলোচনা এই বৈঠকত এই বৈঠকত উপস্থিত থাকে আৰ জে ডিৰ 4গৰাকী প্ৰতিনিধি এফালে পাটনাত ৰুদ্ধদ্বাৰ বৈঠক মোদী বিৰোধী মেগা বৈঠক বিৰোধী শক্তিৰ দেশৰ আৰু তাৰ সমান্তৰালকৈ অসমতো কংগ্ৰেছৰ নেতৃত্বত 12টাকৈ বিৰোধী দল ৰয়েল ডি কাছাত মিলিত হয় বৈঠকত ৰণকৌশল প্ৰস্তুত কৰে 2024 চনৰ লোকসভা নিৰ্বাচনৰ আৰু তেনে সময়তে দেখিবলৈ পোৱা হ'ল বিধায়ক আৱাসত এ আই ডি এফৰ বিধায়কসকলৰ বৈঠক এ আই ডি এফ প্ৰধান বদৰুদ্দিন আজমলৰ নেতৃত্বত এই বৈঠকত মিলিত হ'ল এ আই ডি এফৰ বিধায়কসকল মহাজোঁট সম্পৰ্কত আলোচনা কৰা হয় এই বৈঠকত উপস্থিত থাকে আৰ জে ডিৰ 4গৰাকী প্ৰতিনিধি এই মুহূৰ্তত একো ক'ব লগা নাই যেতিয়া কোৱাৰ টাইম হ'ব তেতিয়া অফিচিয়েলি আমি কিবা থাকিলে ক'ম মৌলানা বদৰুদ্দিন চাবি আছে মই কি অসমীয়া নাই নেকি আজমল অসমীয়া নাই নেকি আজমল অসমীয়া নাই নেকি আপুনি কওক আমি এম এল এ মনা বদ্ৰী চাহ এম পি চাহক মই ষ্টপ কৰিব পাৰো নেকি মই অবজেকশ্যন ল'ব নোৱাৰো এই আমাৰ পাৰ্টিয়ে আনচাৰ দিব 24ৰ পূৰ্বেই পুনৰ আৰম্ভ আজমল ৰাজনীতি
লক্ষিমপুৰত বিজেপিৰ মহা জনসম্পৰ্ক অভিযানৰ লগত সংগতি ৰাখি অনুষ্ঠিত হোৱা জনসভাত মুখ্যমন্ত্ৰীৰ মুখত আজমল প্ৰসংগ নাম নোলোৱাকৈ মুখ্যমন্ত্ৰীয়ে উল্লেখ কৰিলে আজমল ছুপাৰ ফৰ্টিৰ প্ৰসংগ অসমত মেডিকেল ছিট 350 আছিল এতিয়া আমাৰ মেডিকেল ছিট 1500 হ'ল মোৰ কোনো আপত্তি নাই যে মেডিকেল ছিটত আজমলৰ তাত টিউচন কৰা মানুহেও পাওক মোৰ কোনো আপত্তি নাই কিন্তু বিশ্বনাথৰ মেডিকেলখনত যদি বিশ্বনাথৰ ল'ৰা-ছোৱালীয়ে পঢ়িব নোৱাৰে তেজপুৰৰ মেডিকেলখনত যদি তেজপুৰৰ ল'ৰা-ছোৱালীয়ে পঢ়িব নোৱাৰে তাতকৈ দুখৰ কথা কি থাকিব পাৰে প্ৰত্যেকটো সমষ্টিত আমাৰ বিধায়কসকলে সমাজসেৱী সংগঠনসকলে যদি ছুপাৰ 30 ছুপাৰ 60 আৰম্ভ কৰে এই তেজপুৰ জিলাৰ অবিভক্ত তেজপুৰ জিলাৰ দুইখন মেডিকেল কলেজতে আমাৰ ইয়াৰ ল'ৰা-ছোৱালীয়ে ছিট পাব তেতিয়া হস্পিটেলত ডাক্তৰ বিচাৰি মুখ্যমন্ত্ৰীক এপ্লিকেশ্যন দিব নালাগে আমি নিজৰ ডাক্তৰ আমি নিজে নিৰ্মাণ কৰিব পাৰিম আৰু ইফালে আজমলৰ ছুপাৰ ফৰ্টিক লৈ মুখ্যমন্ত্ৰীয়ে কৰা মন্তব্যক লৈ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে ছিৰাজুদ্দিন আজমলে আমাৰ পাৰ্টিয়ে আনচাৰ দিব